পূজা বুলি কলে বেলুন বেলুন লাগিব নহয় জানো? এইটো কিমান দাম? এইটো 10 টকা? ইমান না কৰো বিপ্লৱ সে নির্মল প্রসাদ বিজয় প্রধান হ্যাঁ আজি অষ্টমী আৰু ৰাতিপুৱাৰ পৰা যিহেতুকে পূজাত ব্যস্ত আছিলোঁ আৰু সন্ধি পূজা কৰিলোঁ, এতিয়া আপোনালোকক পূজা মণ্ডপবিলাকলৈ যাম আৰু পূজা মণ্ডপটো দেখুৱাম আপোনালোকক কেনেকৈ বনাইছে পূজা মণ্ডপবিলাক। আৰু প্ৰতিযোগিতা জানেই আপোনালোকে, আৰু কিছুদিনৰ আগতেও মই এটা পূজা মণ্ডপ দেখুৱাইছিলোঁ, বনোৱা পূজা মণ্ডপ বনাই আছিলে, আৰু এতিয়া পূজা মণ্ডপৰ লুক কেনেকুৱা হ'ল সেইটোও দেখুৱাম, লগতে চাই থাকিব। আৰু লগতে এয়া ৰং আছে, ৰং যাবানে? যাবা? কাপোৰ পিন্ধিছা ন তুমি? নতুন কাপোৰ ক'ত নল'লো? এইটোতো নতুন কাপোৰ নহয় না? নতুন কাপোৰ নহয় হয়, এই দেখিছে নতুন কাপোৰ পিন্ধিছা বোলে, কিন্তু এনেই ফাঁকি দিছে, কাৰণ নতুন কাপোৰ নহয় নহয়, নতুন কাপোৰ পিন্ধি লোৱা যোৱা। গতিকে আমি যাম, ৰঙক নিনিও, এনেই ধেমালি কৰিলোঁ অলপ। কি হ'ল, কিয় কান্দি আছা, কিয় কান্দি আছা, হা কিয় কান্দি আছা? নালাগে, আজি যাব নালাগে, কালি লৈ যাম, কালি কালি নৱমী আছে নহয়, হা এতিয়া নালাগে যাব দিয়া, আজি ভিডিঅ'টো ৰাতি বনাই আছোঁ কাৰণ যিহেতুকে পূজা মণ্ডপ দেখুৱাম নহয় জানো আপোনালোকক, গতিকে মোৰ লগত গৈ থাকিব, মই পূজা মণ্ডপ দেখুৱাই থাকিম, ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব, আপোনালোকে ঘৰত বহি বহিয়ে পূজা মণ্ডপ চাব পাৰিব। আৰু ৰং যাব পৰা নাই গতিকে ৰঙৰ খং উঠিছে, নতুন কাপোৰ, নতুন কাপোৰ পিন্ধিবা দিয়া, উলিয়াই ল'লা, তাৰ ৰঙক নিনিও মানে সেইটো কাৰণে খং উঠি যাব তাৰ। কি হয় কাপোৰ খুলি দিলা যে তুমি, হা কি কৰিবা, অঁ কেতিয়া যাব লাগে ন সোনকালে, আজি নালাগে দিয়া দেই। এতিয়া মই এতিয়া মই মনে মনে পলাম, মই পলাম মনে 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 পলাম এতিয়া, গতিকে A few moments later. প্ৰথমতে আপোনালোকক এইটো পূজা মণ্ডপ দেখুৱাই লৈছোঁ, আপোনাৰ পুৰা লাইটৰ ডেকৰেশ্যন, এইটো পূজা মণ্ডপ আমাৰ ঘৰৰ ওচৰতে আছে আৰু এইটো ধুনীয়াকৈ সজাইছে আৰু ছোৱালীবিলাকে সদায় চেলফি উঠাত ব্যস্ত। ধুনীয়াকৈ সজাইছে দেখিছে, এয়া হৈছে প্ৰতিমা। এইখন পূজাৰ এই বছৰ 11 বছৰ কমপ্লিট হ'ল আৰু মূৰ্তিবিলাক দেখিছে আপোনালোকে, বম কিবা ডাঙৰ একদম মূৰ্তি নহয়, কিন্তু যিমান আছে মিডিয়াম আছে আৰু কিন্তু দেখিব খুব ধুনীয়া, একদম ধুনীয়াকৈ সজোৱা হৈছে মানে। আজি আচলতে পিছবেলাটো বৰষুণ দিলে, বৰষুণ দিয়াৰ কাৰণে মানুহ ওলাই আহিব পৰা নাছিল আৰু এতিয়া মানুহ ওলাই আহিছে, দেখিছে মানুহ ওলাই আহিছে, অলপমান মানুহ আৰু পূজা মণ্ডপবিলাকো ভিৰ হৈছে, মই দেখুৱাই আছোঁ আপোনালোকক। আজি কেইদিনমানৰ আগতে মই কেদাৰনাথৰ আৰ্হি, যিটো উত্তৰাখণ্ডৰ কেদাৰনাথৰ আৰ্হি যিটো মণ্ডপ বনাইছিলে, এই মণ্ডপটো আপোনালোকক দেখুৱাইছিলোঁ, আপোনালোকেও নিশ্চয় দেখিছে, তেতিয়া বনাই আছিলে, এইটো দেখিছে আপোনালোকে স্ক্ৰীণত বনাই আছে আৰু এই মণ্ডপটো যে বনালে, বনোৱাৰ পাছত এই ফিনিচিংটো হৈছে এইটো, আপোনালোকে চাওক ফিনিচিং এইটো, আৰু খুব সুন্দৰ এটা মণ্ডপ সাজিছে, ইয়াৰে যিখিনি কমিটিৰ সদস্য আছে কেইজনমান লোকে মিলি ইয়াত সাজিছে আৰু মই ওচৰৰ পৰা দেখুৱাইছোঁ আপোনাক। মণ্ডপটো আপোনালোকে দেখিছে, এইটো এইটো হৈছে আমনি, নগাঁও জিলাৰ যি আমনি, আমনিত এইটো আছে আৰু কি ধুনীয়াকৈ এইটো ওপৰত যিটো দেখিছে আপোনালোকে, এইটো ওপৰত যিটো দিছে এইটো কেদাৰনাথৰ আৰ্হিত এইটো ৰখা হৈছে, ওপৰত মহাদেৱ শিৱ বাবাক ৰখা হৈছে আৰু মানুহ পুৰা ব্যস্ত ইয়াত চেলফি উঠাত।
মানুহ সকলো ব্যস্ত, ইয়াত চেলফি উঠিবৰ কাৰণে ব্যস্ত হৈ আছে। এইটো মানুহ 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 এইবিলাক চব, আৰু যিহেতুকে বৰষুণ দিছিলে, বৰষুণ দিয়াৰ কাৰণে মানুহ ওলাই আহিব পৰা নাছিলে, আৰু এতিয়া মানুহ ওলাই আহিছে। এইটো দেখিছে যে সেইটো পানী পৰি আছে, মই ওচৰৰ পৰা দেখুৱাম ৰ'ব আপোনালোকক, মই ওচৰৰ পৰা দেখুৱাই আছো ভিউটো। এইটো ভিউ দেখিছা, পানী পৰি আছে ওচৰৰ পৰা। এইটো যে উত্তৰাখণ্ডৰ কেদাৰনাথৰ আৰ্হিত মই দেখুৱাইছিলোঁ ষ্টাৰ্টিঙতে আপোনালোকক দেখুৱাইছোঁ, যেতিয়া বনাই আছিলে আৰু বনোৱাৰ পাছত এইটো ফিনিচিং। এইটো আমি দীর্ঘদিন ধরে তোমালোকে করে অহা প্রতিটি বছরের দুর্গা পূজার শিল্পকর্ম আদি দেখি অনুপ্রাণিত করে আছে। ইয়াৰ লগতে প্ৰতিমা, এইটো প্ৰতিমাটো দেখুৱাব দিছোঁ অলপতে, আমনিৰ প্ৰতিমা। প্ৰতিমাবিলাকত কিমান মানুহে খৰচ কৰে দেখিছে আপোনালোকে। পূজা বুলি ক'লে বেলুন বেলুন লাগিব নহয় জানো, এইটো কিমান দাম, এইটো 10 টকা, ইমান দাম কৰোঁ আমি যেতিয়া সৰু আছিলো তেতিয়া বেলুন আমাক লাগিছিল, পূজা বুলি ক'লে বেলুন লাগে, বেলুনটো আমাৰ বেলুন প্ৰয়োজন। ভিডিঅ'টো ৰাতি বনাই আছো কাৰণে আন্ধাৰ হ'ব পাৰে অকণমান, ক'ৰবাত কোনোবাখিনি ঠাইত আন্ধাৰ হ'ব পাৰে, কিন্তু এইটো চব আপোনালোকে আই লাভ আমনি, এইটো দেখিছে, আৰু এইটো ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে, ইয়াত ধুনীয়াকৈ লাইট লগাই দিছে, লাইটসমূহ লগাইছে, ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে, আৰু এয়া এইখিনিতো আপোনালোকক দেখুৱাইছোঁ নহয় জানো, আৰু পূজা মণ্ডপ আৰু দেখুৱাওঁ আপোনালোকক, আৰু আমাৰ ওচৰৰ অঞ্চলৰ যিমান পূজা মণ্ডপ আছে দেখুৱাই থাকিম, কিন্তু ভিডিঅ'বিলাক অকণমান আন্ধাৰ হ'লেও আপোনালোকে বেয়া নাপাব, কাৰণ ৰাতি কৰি আছোঁ ভিডিঅ'টো, গতিকে চাই থাকিব। এতিয়া ৰাতি হৈ গ'ল 11টা, আৰু 11টা বাজিল, আৰু এতিয়া যিহেতুকে পেণ্ডেলবিলাকৰ মানুহো নাইকিয়া হৈ গৈছে, আৰু এতিয়া লাষ্ট এটা পেণ্ডেল দেখুৱাম আপোনালোকক, আৰু 3 নম্বৰ পেণ্ডেল, আৰু আপোনালোকে কমেণ্টত জনাব 1 নম্বৰ নে 2 নম্বৰ নে 3 নম্বৰটো কোনটো পেণ্ডেল আপোনালোকৰ বেছি ভাল লাগিছে। আৰু এইটো হৈছে মোৰ ঘৰৰ পৰা প্ৰায় 8 কিলোমিটাৰ দূৰত এইটো এটা পেণ্ডেল বনাইছে, আৰু পেণ্ডেলটো দেখিছে আপোনালোকে, আৰু একদম ধুনীয়া এটা শিৱলিংগ ওপৰত দেখুৱাইছে দিছে, আৰু এটা ধুনীয়া আৰ্ট দিছে, ইয়াত আৰু কমপ্লিট বাঁহৰ এটা আৰ্ট দিয়া হৈছে। আহিছোঁ যেতিয়া মানুহ নাই, আহিছোঁ যেতিয়া প্ৰতিমাটো আপোনালোকক দেখুৱাম, প্ৰতিমাটো দেখুৱাম, আৰু তাৰপিছত অহাকালি যিহেতু নৱমী, আৰু অহাকালি আৰু পেণ্ডেল দেখুৱাম আপোনালোকক, আৰু ভিডিঅ' বনাম, গতিকে আপোনালোকে চাই থাকিব, আৰু বলক আমি ভিতৰত গৈ পেলাই এতিয়া মূৰ্তিটো চাওঁ। এটা বস্তু আপোনালোকক দেখাওঁ, এইটো হৈছে ঢাৰি, আৰু এই ঢাৰি আৰু বাঁহ ইয়াত কমপ্লিট এইটো ইউজ কৰা হৈছে, আৰু এইটোৰেদিয়ে আপোনাৰ সম্পূৰ্ণ পেণ্ডেলটো ঢাৰি আৰু বাঁহ, ঢাৰি আৰু বাঁহেৰে পেণ্ডেলটো বনোৱা হৈছে। আৰু সেয়া দেখিছে যে আপোনালোকে গণেশ বাবাই শিৱলিংগ মানে মহাদেৱ শিৱক আৰাধনা কৰা এটা মানে ইয়াৰ এটা দৃশ্য দেখুওৱা হৈছে। এইটো এটা সুন্দৰ কনচেপ্ট লৈ পেলাই ইয়াত ঢাৰি, মই আকৌ কৈছোঁ ঢাৰি দি ইয়াত মানে ধুনীয়াকৈ ঢাৰি আৰু বাঁহ ইউজ কৰিছে ইয়াত, আৰু দেখিছে জাপিবিলাক সুন্দৰ সুন্দৰকৈ লগাই দিছে, খুব এটা ধুনীয়া এটা লুক মানে ভাল এটা দেখিব পোৱা গৈছে ইয়াত পিকচাৰটো। বলক তেতিয়াহ'লে আজি ইমানতে শেষ কৰিছোঁ ভিডিঅ'টো, আৰু অহাকালি আপোনালোকক নৱমী ভিডিঅ' আপোনালোকক দেখুৱাই থাকিম।